বৈৰ গম্বাগ দখৰা এপছু আৰু যথেজ উদালগুৰি জিলা আম্বাগ নুনি বস্তি ৰাইজ ৰাজা পৰা গেজিম ধৰক দীৰ্ঘদিন ধৰি আমাৰ আজি আগৰ পৰাই তামোল গছ কটা বা আমাৰ আজি আমাৰ গাঁৱৰ তেনেকুৱা আজি ছয় নম্বৰলৈকে ঘটনা হৈ গ'ল তাৰ বিষয়ে আমি বহুতো সহায় সহযোগিতা নাপালোঁ আমি আজি এপশুৰ জৰিয়তে আমি একবাৰ আলোচনা বহিছিলোঁ তাৰ যোগেদি আমি তেনেকুৱা ধৰক গাঁৱৰ ওচৰ চুবুৰীয়ালৈ বহিছিলোঁ তেনেকুৱা আমি ধৰক এফ চি হোৱাইত অলপ পাইছোঁ তেনেকুৱা মানে যোনটো আমাৰ দুখৰ বিষয় সেই বস্তুটো আমি সমালোচনা কৰিব পৰা নাই এতিয়ালৈকে দুখি চাই ধৰিব পৰা নাই আমাৰ ধৰক তিনিবাৰ তামোল গছ তেৰশডাল ধ্বংস কৰিছে তাৰপিছত আমাৰ এই ষট পূজা ঘাটৰ লাইট বাল্ব কিবা তাঁৰ তেনেকুৱা চুৰ কৰিছে আৰু আমাৰ ধান আজি দুই তিনিদিন আগত ধান তেনেকুৱা জ্বলাইছে আৰু ওচৰ চুবুৰীয়া আমাৰ এজন জ্বলাইছে এতিয়া বট দুই ঘৰো জ্বলাইছে ছয় বিঘামান হ'ব দুই ঘৰ তিনি বিঘা তিনিঘা তেনেকুৱা আমাৰ তেনেকুৱা সন্দেহ অহা নাই কাৰণ আমাৰ দীৰ্ঘদিন ওচৰ চুবুৰীয়া গাঁও আছে সকলো মিলা প্ৰীতিৰে আমি আছোঁ তেনেকুৱা আমি সন্দেহ কৰিব পৰা নাই কাকো কোনোবাকাৰীয়ে কেনেকুৱা কি কৰিছে বুজি পোৱা নাই তেনেকুৱা ছাৰ নাই আমাৰ তেনেকুৱা এইটো খণ্ডত বা আমাৰ এৰিয়াত তেনেকুৱা অশান্তি বা হাই কাজা কাৰো লগত নাই কোনো কৰি আছে আমি ধৰিব পাৰোঁ এতিয়ালৈকে কি বিচাৰে আমি আমি এইটো বিচাৰিছো আমি ন্যায় যাতে পাব লাগে তাৰ বিষয়ে আমি খেতিপূৰণ পাব লাগে কৰিছোঁ ছাৰ হয় তেওঁলোকে আহিছে পেট্ৰলিং ডিউটি পঠাই আছে তেওঁলোকে মানে তেনেকুৱা সমস্যা সমাধান কৰিব পৰা নাই সহায় যোগ্যতা হিচাপে আমি আশা কৰিছোঁ যে আমি সকলো ওচৰ চুবুৰীয়া বা আমাৰ আঞ্চলিকে মিলি যাতে সমস্যা যাতে আমি সমাধান কৰিব পাৰোঁ তাৰ বাবে আমাৰ আঞ্চলিকতো আমি আশা ৰাখিছোঁ